চলি আছে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাল। জে এম চি এইচত এতিয়া সামান্য সুবিধাও নোপোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰোগীয়ে। বহুকেইটা গুৰুত্বপূৰ্ণ মেচিন বিকল হৈ থকাৰ বাবে ৰোগীয়ে পৰীক্ষা কৰিবলগীয়া হৈছে ব্যক্তিগত পৰীক্ষাগাৰত। কেৱল সিমানেই নহয়, খোৱা পানী ঔষধ আদিৰ পৰাও বঞ্চিত ৰোগী। নামত চলি আছে জে এম চি এইচ। জে এম চি এইচত ৰোগীৰ হাৰাশাস্তি, গেলা গৰমত চট ফটাই থাকে ৰোগীয়ে। 50% ফেন, 50% বিচনীৰে গৰমৰ পৰা সকাহ। বিকল MRI, চিটি স্কেন, আল্ট্ৰাচাউণ্ড মেচিন, কেৱল যেন নাম ফলকতেই চলি আছে যোৰহাট চিকিৎসা মহাবিদ্যালয় হাস্পতাল। কাৰণ আজিলৈকে পূৰ্ণাংগ ৰূপ নাপালে চিকিৎসা মহাবিদ্যালয়খনে। প্ৰয়োজনীয় চিকিৎসক আৰু চিকিৎসা কৰ্মীৰ অভাৱৰ বাবে ৰোগী বঞ্চিত হৈছে পৰ্যাপ্ত চিকিৎসাৰ পৰা। ৰোগীয়ে অভিযোগ কৰা অনুসৰি আল্ট্ৰাচাউণ্ড মেচিন বিকল হোৱাৰ বাবে তেওঁলোকে পৰীক্ষা কৰিব লগা হৈছে ব্যক্তিগত লেবৰেটৰীত, যাৰ বাবে অধিক ধন ভৰিব লগা হৈছে তেওঁলোকে। আল্ট্ৰাচাউণ্ড কৰিলে আপোনাৰ ৰিপৰ্ট নুঠিলে, তাৰপৰা আকৌ ছাৰে লিখি দিলে, তাৰপৰা আকৌ ক'লে বোলে ছাৰ এই আল্ট্ৰাচাউণ্ড চাই ক'লে বোলে এই বোলে আমাৰ বোলে ইয়াত বোলে সেইটো বেয়া হৈছে মেচিনটো, এতিয়া বাহিৰত কৰিব লাগিব মই ছাৰ। এয়া চিকিৎসা মহাবিদ্যালয়খনৰ ভিতৰৰ দৃশ্য। ফেন আছে, ঘূৰে কেকো জেকোকৈ। ফেনবোৰ ভালকৈ ঘূৰা নাই, ফেনটো লাহে লাহে ঘূৰে। বিচনী বাহিৰৰ কিনিবলৈ পেচেণ্ট গৰমত থাকিব নোৱাৰে। প্ৰয়োজনীয় ঔষধ, বিশুদ্ধ খোৱা পানী টুপিৰ পৰাও বঞ্চিত ৰোগী। ৰোগীয়ে পোৱা নাই আঁঠুৱা। ঔষধ ব্যৱহাৰ কৰাৰ বাবেহে হেনো ৰোগীক দিয়া নহয় আঁঠুৱা। সেয়া যিয়েই নহওক, এইসকল ৰোগীৰ ভাষ্যৰ পৰাই এটা কথা স্পষ্ট হৈ পৰিছে, এইখন চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাৰ বাবে অহা ৰোগীয়ে কি এক যন্ত্ৰণাৰ সন্মুখীন হ'ব লগা হয়। স্বাস্থ্য বিভাগৰ জয় জয় মই মই লগা যেন অৱস্থাত চিকিৎসা মহাবিদ্যালয়খনত চিকিৎসাধীন হৈ থকা এইসকল ৰোগীৰ মন্তব্য শুনাৰ পিছত কি উত্তৰ দিব বিভাগীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? যোৰহাটৰ পৰা ৰাজীৱ বৰা, টি ৱাই।